কষ্ট কৰিলো দিনে ৰাতি আপুনি কষ্ট কৰিলে এতিয়া কি হ'ব সো তাৰ পিছত তেতিয়ালৈকে যেতিয়ালৈকে মানে জেনুইন আপুনি লিডছ নাপায় সেইটো বস্তুটো উঠাই লাভ নাই কাৰণ পিছলৈকে তেওঁলোকে ধৰক ক'ব যে আপুনি ক'ৰ পৰা গম পালে সো ময়ো অকণমান এইটোৰ ওপৰত ৰিচাৰ্চ কৰিলোঁ ৰখিলোঁ প্ৰায় দহ দিন ধৰি এই বস্তুটোৰ ওপৰত লাগি আছিলোঁ প্ৰশাসনৰ লগতো মই বহুতবাৰ যোগাযোগ কৰিছোঁ আৰু টুইট কৰাৰ আগতেও মই আমাৰ কিছুমান পুলিচ অফিচাৰ্ছৰ লগত তেওঁলোকৰ লগত ডিছকাছ কৰিছোঁ তেওঁলোকে কৈছে দে হেভ দ্য লিডছ বাট যেতিয়ালৈকে তেওঁ প্ৰপাৰ লিডছটো নাপায় তেওঁলোকেওতো পাৰিব নোৱাৰে সো ফাইনেলি লাইক আমি যোৱাকালিৰ আগদিনা উই অলমষ্ট গট চাম অফ দ্য চেম্পল পেপাৰ্ছ যিটো ইউটিউবত ফ্লাৰিছ কৰিছিলে আৰু ইউটিউব বুলি নহয় কিছুমান ষ্টুডেণ্টছেও পঠাইছিলে য'ত আপোনাৰ একৰ পৰা এশলৈকে প্ৰায় দ্বিতীয় কুৱেশ্যন দেখিবলৈ পোৱা গৈছে ছিকুৱেঞ্চটো ছেম আছিলে অপশ্যনছবোৰ ছেম আছিলে সো তাৰপিছত আমি উই ৱেৰ অলমষ্ট এৰাউণ্ড 99% কনফাৰ্ম হৈ গ'লোঁ যে যিটো আমাৰ নিউজ এটা ওলাইছিলে এক্সামৰ আগতে এটা নিউজ আহিছিলে যে এটা দুষ্ট চক্ৰ লাগি আছে পেপাৰ ফাইল কৰাৰ নামত সো সেই নিউজটোৰ পিছতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে তেওঁ এটা ডিচিশ্যন লৈছিলে যে নেটৱৰ্কটো তেওঁ কাট কৰি দিব সো তাৰপিছত যেতিয়া এই বস্তুটো আমাৰ উত্থাপিত হ'ল উত্থাপিত হোৱাৰ পিছত ফাইনেলি দেখা গ'ল যে এটা লবি চলি আছে য'ত আপোনাৰ আৰু লবি এটা কেতিয়া চলিব পাৰে যেতিয়ালৈকে আপোনাৰ পাৱাৰফুল মানুহ লবি এটাৰ বেক চাইডত নাথাকে এজ এ বেক বোন তেতিয়ালৈকে কোনো মানুহে সাধাৰণ মানুহে এই বস্তুটো মানে কেতিয়াও এই বস্তুটো নোৱাৰে আমাৰ দৰে সাধাৰণ মানুহে আমি এই বস্তুটো কেতিয়াও সাহসো কৰিব নোৱাৰোঁ টু ডিমাণ্ড মানি ফৰ বেকডোৰ এপইণ্টমেণ্টছ সো আৰু আজি যিহেতু লাইক আমি সকলোৱে জানো আজি ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্মতিথি তাতে মই এটা কথাই ক'বলৈ বিচাৰিম যে মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে আজিৰ ডেটত মানুহ হৈ আমি যদি মানুহৰ কথাই নাভাবোঁ তেনেহ'লে কিদৰে আমি আগবাঢ়ি যাব পাৰিম মই অকল ষ্টুডেণ্টছখিনিৰ কাৰণে মই লাগি আছোঁ ইয়াতে কোনো মোৰ নিজা স্বাৰ্থ নাই আৰু ষ্টুডেণ্টছখিনিয়ে যোনে দিনটো আপোনাৰ কাম কৰি ৰাতিটো আপোনাৰ কাম কৰি তেওঁলোকে পঢ়ি এই পৰীক্ষাটো দিছে যাতে তেওঁলোকৰ ঘৰখন তেওঁলোকে ছাপৰ্ট কৰিব পাৰে বহুত ছিংগল মাদাৰ্ছ আছে যোনে সপোন এটা দেখি কিনে এটা ষ্ট্ৰাগল কৰি কিনে তেওঁলোকে কৰিছে প্ৰমাণ বুলিবলৈ ক'লে আমাৰ এতিয়া মেক্সিমাম আমাৰ ষ্টুডেণ্টছ কলছ আছে তাৰপিছত আমাৰ ষ্টুডেণ্টছ লিডছ আছিলে যিবোৰ নাম্বাৰৰ পৰা কল আহিছিলে আমি ৱাইডেড দ্য নাম্বাৰ্ছ টু দ্য পুলিচ পাৰ্চনেলছ তেওঁলোকে দে হেভ অলৰেডি ফ'ল' আপ কৰি আছে তেওঁলোকে আৰু মেক্সিমাম আমি নাম্বাৰ্ছে দিছোঁ কাৰণ নাম্বাৰ্ছবোৰৰ পৰাইতো কল মানে এক্সচেঞ্জ হৈছে তেওঁলোকৰ এনেকুৱা ধৰণৰে কথা বাৰ্তা আৰু ধৰক আপোনাৰ যিটো পইচাৰ লেনদেনৰ কথা চব কথা তেওঁলোকে ডাইৰেক্ট ফোনতো নাপাতে তেওঁলোকে এটা যিকোনো ডেষ্টিনেশ্যন এটাত মাতি তেওঁলোকে কথা পাতিছে বা সেনেকুৱা ধৰণৰ ফোন অভাৰ কনভাৰ্চেশ্যন আজিকালিতো ফোন কনভাৰ্চেশ্যনতো গোটেইখিনি নহয় সো সেইখিনিয়ে লাগিব এটা এটা চাকৰি এতিয়া গ্ৰেড ফ'ৰৰ চাকৰিবোৰত আপোনাৰ 3 লাখৰ পৰা 5 লাখলৈকে গৈছে আৰু গ্ৰেড আপোনাৰ যিবিলাক গ্ৰেড থাৰ্ড গ্ৰেড থ্ৰী যিবিলাক আপোনাৰ পোষ্ট আছে তাতে 8 লাখ টু 10 লাখ ডিপেণ্ডিং আপন দ্য দালালছ যোনটো দালালে যেনেকৈ ল'ব পাৰিছে আৰু ইয়াতে এনেকুৱা নহয় ন মেইন মানুহজনে কেতিয়াও যোৱা নাই মেইন মানুহজনে তেওঁ জেগাতে বহি আছে আৰু বাকী যিখিনি আপোনাৰ ধৰক পেৰিফেৰেলছ বুলি যাক কয় সেই পেৰিফেৰেলছবোৰ এতিয়া যোনে যিমান যেনেকৈ ল'ব পাৰিছে কোনোবাই 15 লাখ লৈ কিনে তেওঁক যদি 5 লাখ দিব আছে 5 লাখ দিছে বাকী 10 লাখ নিজে খাইছে চ' পইচাটো আপুনি লাইক আমি শুনালৈকে এতিয়ালৈকে মই যিমানখিনি ষ্টুডেণ্টছ ফিডবেক পাইছোঁ ইটছ আপ টু 3 লাখ টু 8 লাখ লেভৰ ভিতৰত আছে আৰু গ্ৰেড 3 টু 8 লাখ 10 লাখলৈকে গৈছে সেই প্ৰমাণবোৰ আমাৰ গোটেই ষ্টুডেণ্টছখিনি আমাৰ লগত আছে আপোনালোকে চাব পাৰে ইউ কেন চি দ্য ইউটিউব ইউ কেন চি দ্য টুইট অল দ্য ষ্টুডেণ্টছ আৰ টুইটিং ইন দেট আৰু যিহেতুকে মই এটা বস্তু বিলিভ কৰোঁ যে আমাৰ যিখিনি জেনুইন ষ্টুডেণ্টছ কাৰণ য'ত ৰাম আছে তাতে ৰাৱণ থাকিবই তো যিখিনি জেনুইন ষ্টুডেণ্টছ যোনে বিচাৰে যে এইটো নিকা হ'ব লাগে যোনে একচুৱেলি লাইক বেকডোৰ এণ্ট্ৰি নিবিচাৰে তেওঁলোকে এই গোটেই বস্তুটো ছাপৰ্ট কৰিব লাগে আৰু তেওঁলোকৰ হাতত যদি যিকোনো কিবা যদি লিডছ আছে মই এইখিনিয়ে ক'ম লাইক ভয় নকৰিবা আই এম দেৰ উইথ অল অফ ইউ পিপল সদায় মই যিটো কথা কওঁ যে লাষ্ট মুহূৰ্তলৈকে যুঁজি যাম শেষ মুহূৰ্তলৈকে যুঁজি যাম আৰু তোমালোক কোনো যাতে ভয় নকৰা যাৰ তাত যেনেকুৱা লিডছ আছে প্ৰভাইড মি দ্য লিডছ আই উইল মেক চিয়'ৰ কি সেই গোটেই লিডছ এটালৈকে লৈ যাব পাৰোঁ এই সন্দৰ্ভত মই অলৰেডি টুইট কৰিছোঁ আমাৰ মাননীয় জি পি সিং ছাৰক মই টুইট কৰিছোঁ জি পি সিং ছাৰে এটা পজিটিভ ফিডবেক দিছে উইদিন 1 আৱাৰ এণ্ড জি পি সিং ছাৰ হেজ অলৱেজ হেল্প নট অনলি দ্য ষ্টুডেণ্টছ বাট অলছ' দ্য পিপল অফ আসাম অলৱেজ এইটো বস্তু দেখা গৈছে আৰু লগতে মই আপোনাৰ 2 এজন আমাৰ প্ৰশাসনিক বিষয়ৰ লগতো ডিছকাছ কৰিছোঁ এই কথাটো আৰু তাৰ লগতে আমাৰ কেইটামান পুলিচ ষ্টেচনছ য'ৰ তেওঁলোক অ' চি হয় মই তেওঁলোকৰ লগতো ডিছকাছ কৰিছোঁ দে অলৰেডি হেভ দ্য লিডছ বাট দে আৰ জাষ্ট ৱেইটিং ফৰ দ্য ৰাইট টাইম to hit the iron, that's it.